বন্ধু বান্ধৱীসকল আপোনালোকক আছামিজ ব্লগাৰ দীপিকা ৱাইটি চেনেলত স্বাগতম জনাইছোঁ। আজি ৰুমালৰ বাতি কাঢ়িম। ৰুমাল সকলোৰে প্ৰয়োজনীয়। ৰুমাল কেইখন ঘৰতে বোৱা হ'লে আৰু বেছি ভাল হয়। গতিকে এয়া চাওক বগা সূতা লৈছোঁ আৰু পাৰিত দিবৰ কাৰণে মই এয়া নীলা সূতা এয়া দুয়োপিনে কুটি লৈছোঁ। এয়া কুটি দুপিনে পুতি লৈছোঁ। এতিয়া মই কাপোৰখিনি কচাই লৈছোঁ আৰু মোৰ মা আছে, মাই উজানি দিব আৰু মই বাতি কাঢ়ি দিম। এয়া আমার মা উজানি দিব। বাৰটা ঘৰ দিয়াৰ পিছত 48 কণী সূতা দি এয়া 10 কণী নীলা সূতা দিম। তাৰে পিছত আৰু 300 কণী বগা দিম। প্ৰথমতে ঘৰ 12টা দিছিলোঁ, তাৰ পিছত 48 কণী সূতা দিছোঁ, তাৰে পিছত 10 কণী নীলা দিছোঁ, পিছত 300 কণী বগা দিছোঁ, তাৰে পিছত আৰু 10 কণী নীলা দি 48 কণী সূতা দিছোঁ। এনেকৈ মোৰ এখন ৰুমালৰ বাতি কৰা হ'ল। এতিয়া মই এইটো মূৰত যিটো বিন্ধোৱা মূৰ তাত মই এটা চিন দি থ'ম, গাঁঠি মাৰি থ'ম বিন্ধোৱাতে যাতে সূতাখিনি লগ হৈ নাযায়। এতিয়া মই 2 নম্বৰ ৰুমালখনৰ বাতি কাঢ়িম একেলগতে। মই গাঁঠি মাৰি থলোঁ। মোৰ বাতিটো কাঢ়া হোৱাৰ পিছত এনেকৈ তুলি আনি মই এতিয়া শালখন বিন্ধাম। এয়া যোগাৰ কৰিছোঁ এইখন ৰাহ। এয়া মোৰ এখন ৰুমাল বিন্ধোৱা হ'ল। এতিয়া মই ইয়াতে 3 ঘৰ এনেকৈ ফাঁক ৰাখিম, 3 বা 4 ঘৰ ৰাখি আমি নেক্সট ৰুমালখন বিন্ধাম। এয়া মাৰ লগত শালখন চলাবলৈ ধৰিছোঁ। মাজতে 2 এডাল ছিঙিছে, সেইখিনি একেলগে বাছি ৰাহত সোমাই দিছোঁ। এতিয়া এটা মোৰ গাড়ীটোত ভৰাই ল'ম আৰু আনটো মোৰ গুৰিত ভৰাই লৈ যাৰ যেনেকৈ সুবিধা ঠিক তেনেকৈ শালখন চলাব পাৰে। মই এনেকৈ বেঞ্চি এখনত সূতা তলাৰে বান্ধি দি গুৰিৰ সহায়ত ঠিক এনেধৰণে চলাইছোঁ। এয়া মোৰ বোৱা তোলা হ'ল। এতিয়া শালখন বান্ধি ল'ম। কেইখনমান ৰুমাল মই আপোনালোকক কাটি দেখুৱাম। যদি মোৰ ভিডিঅ'টো আপোনালোকক ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।